হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই উৎপল ডেকা ইউটিউব চেনেল। আসাম গভটৰ এক্সাম গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ কেই তাৰিখত হ'ব? আজিৰ ফাইনেল আপডেটটো হ'ল গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সাম কেই তাৰিখত হ'ব। বহুতো বন্ধু বান্ধৱীয়ে কনফিউজত আছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সামটো কেই তাৰিখত হ'ব। যিখিনিয়ে জানে সেইখিনিয়ে ভিডিঅ'টো স্কিপ কৰিব পাৰে এইখিনিতে, যিখিনিয়ে নেজানে ভিডিঅ'টো শেষলৈকে চাব। আৰু সাৱধানো হ'ব লাগিব, কাৰণ নতুন নোটিচো আহিছে, গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ প্ৰশ্নকাকতৰ ভাষালৈ গুৰুত্বপূৰ্ণ আপডেটো আছে আজিৰ এই ভিডিঅ'টিত। তো বন্ধুসকল, যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে আৰু ভিডিঅ'টি ভাল লাগে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব পোনপ্ৰথমে। তো ফ্ৰেণ্ডছ, প্ৰথম কুৱেশ্যনটো আছিলে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সামটো কেই তাৰিখত। তো বহুতো বন্ধু বান্ধৱীয়ে জানে গ্ৰেড ফ'ৰৰ এক্সাম 21 আগষ্টত আৰু গ্ৰেড থ্ৰীৰ এক্সাম হ'ল 28 আগষ্টত। তো এই কথাটো জনাৰ পিছতো বহুতো বন্ধু বান্ধৱী কনফিউজতো আছে যে গ্ৰেড ফ'ৰৰ এক্সামটো যে 21 আগষ্টত হ'ব, সেইটো দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ নে হেল্থৰ DHSৰ। তো গ্ৰেড ফ'ৰৰ 21 তাৰিখত হ'বলগীয়া এক্সামটো হ'ল দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ হেল্থৰ নহয়, আৰু গ্ৰেড থ্ৰীৰো 28 আগষ্টত হ'বলগীয়া এক্সামটো হ'ল দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ হেল্থৰ নহয়। অৰ্থাৎ বন্ধুসকল, আপোনালোকে 26,441 গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদত যি এপ্লাই কৰিছিলে, সেই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰহে 21 আৰু 28 আগষ্টত এক্সাম হ'ব, কিন্তু হেল্থৰ নহয়, DHSৰ নহয়। তো নেক্সট সাৱধান হ'ব লাগিব আপোনালোকে, কাৰণ নতুন নোটিচ আহিছে বুলি মই আপোনালোকক জনাইছিলোঁ। আৰু নতুন নোটিচৰ ওপৰত যোৱাকালিয়ে মই আপোনালোকলৈ এটা ভিডিঅ' আগবঢ়াইছিলোঁ যে 236,441 পদৰ লগত আৰু 236 পোষ্ট নতুনকৈ এড কৰি দিয়া হৈছে, আৰু সেইখিনি পোষ্ট হ'ল বন্ধু বান্ধৱীসকল গ্ৰেড ফ'ৰৰ। অৰ্থাৎ 13,000 যিখিনি পোষ্ট আছিলে, 13,000 প্লাছ গ্ৰেড ফ'ৰৰ পোষ্ট আছিলে, তাৰে লগত এই 236 পোষ্ট আৰু এড কৰি দিয়া হৈছে। আৰু DEEৰ লগতে DTEৰ পৰা আহি 25 জুলাইৰ ভিতৰত যি 35,000 কেণ্ডিডেটে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত এপ্লাই কৰিছিলে, তেওঁলোকে এই 236 পদৰহে ছেপাৰেট এক্সাম দিবলৈ পাব। তেওঁলোকে 21 তাৰিখত হ'বলগীয়া গ্ৰেড ফ'ৰৰ এক্সাম আৰু 28 তাৰিখত হ'বলগীয়া গ্ৰেড থ্ৰীৰ এক্সামত ভাগ ল'ব নোৱাৰে। এই কথা মই কোৱা নাই, মই যোৱাকালি আপোনালোকক নোটিচখনত দেখুৱাইছিলোঁ, আপোনালোকে এই নোটিচখনৰ 4 নম্বৰ আৰু 5 নম্বৰ পইণ্টটো পঢ়ি চালে নিজেই গম পাব। আৰু এতিয়া কুৱেশ্যন পেপাৰৰ লেংগুৱেজক লৈ এটা ডাঙৰ বিতৰ্ক চলি থাকে কেণ্ডিডেটসকলৰ মাজত। তো মই আজি এই বিতৰ্কটো আপোনালোকলৈ আগবঢ়াইছোঁ। গ্ৰেড থ্ৰীৰ যিটো কুৱেশ্যন পেপাৰ হ'ব দা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ, গ্ৰেড থ্ৰীৰ কুৱেশ্যন পেপাৰতো আপোনালোকে 12th পাছ লেভেলৰ যিখিনি হ'ব তাত আপোনালোকে এছামিছ মিডিয়ামৰ কুৱেশ্যন পাব, আৰু গ্ৰেড ফ'ৰৰ যি এক্সাম হ'ব তাততো আপোনালোকে এছামিছ মিডিয়ামৰ কুৱেশ্যন পাবই, বড়ো পাব, বেংগলী পাব, তাৰপিছতে আপোনালোকে ইংলিছ পাব, ইংলিছটো মেইন হ'ব, এই 4টা লেংগুৱেজত আপোনালোকে পাব। আৰু গ্ৰেড থ্ৰীৰ 12th পাছ লেভেললৈকে আপোনালোকে ইংলিছ, এছামিজ, বড়ো, বেংগলী এই 4টা লেংগুৱেজত কুৱেশ্যন পাবই। কিন্তু গ্ৰেড থ্ৰীৰ যিখিনি ডিগ্ৰী লেভেলৰ পোষ্ট আছিলে বন্ধু বান্ধৱীসকল, তাত এছামিজ থাকে নে নাথাকে সেইটো এতিয়ালৈ গম পোৱা যোৱা নাই, তাত হয়তো এছামিজ নাথাকিবও পাৰে। কিন্তু 12th পাছ লেভেলৰ গ্ৰেড থ্ৰীৰ পোষ্টখিনিত এছামিজ থাকিব, আৰু গ্ৰেড ফ'ৰৰ যিখিনি কুৱেশ্যন পেপাৰ থাকিব তাততো এছামিজ থাকিবই। আৰু গ্ৰেড থ্ৰীৰ এক্সামটো 28 আগষ্টত, গতিকে এডমিট কাৰ্ড দেৰিকৈ আহিব। গ্ৰেড ফ'ৰৰ এডমিট কাৰ্ড সম্পৰ্কীয় আপডেট এইকেইদিনতে ছেবাই মুকলি কৰি দিব, SLRCৰ পৰা ছেবাই মুকলি কৰি দিব। তো যিকোনো আপডেট আহিলে মই আপোনালোকক জনাম, গতিকে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু 26,000 নিযুক্তিৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সামৰ লগতে স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ নিযুক্তিৰ বাবে আপোনালোকে 2020-22 চনৰ গুৰুত্বপূৰ্ণ কুৱেশ্যনৰ কাৰেণ্ট এফেয়াৰ্ছৰ PDFটো ল'ব পাৰে। দাম মাথো 49 হয়। এই PDFটোৰ পৰা এক্সামত প্ৰায় 100% কমন থকাৰ চান্স আছে। আৰু যিকোনো এক্সামত আটাইতকৈ বেছি কুৱেশ্যন যদি চায় আপোনালোকে, তেতিয়াহ'লে ইণ্ডিয়ান জিকে থাকে। তো ইণ্ডিয়ান জিকেৰ আছে সম্ভাৱনীয় মুঠ 900+ কুৱেশ্যন আৰু এনচাৰৰ 2000-21 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা, দাম মাথো 101 টকা হয়। বিজ্ঞান এণ্ড ৰিজনিঙৰ আছে 2009-21 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা, দাম মাথো 65 হয়। আনমিহলি জিকেৰ এটা আছে, দাম 45 হয়। কুৱেশ্যন কম আছে, কেৱল মাত্ৰ অসম চৰকাৰৰ এক্সামত অহা সানমিহলি জিকেখিনিহে আছে এই PDFটোত। তো ফ্ৰেণ্ডছসকলে, আটাইখিনি PDF ল'বলৈ আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰিব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো পাব, আৰু হোৱাটছআপ নাম্বাৰটোতে গুগল পে', ফোনপে', পে'টিএম 3টা অপশ্যন আছে। আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়ালে হোৱাটছআপতে আপোনাক আটাইখিনি PDF ছেণ্ড কৰি দিয়া হ'ব। যদিহে ভিডিঅ'টিৰ পৰা আপুনি অকণমান হ'লেও উপকৃত হৈছে, কিবা অকণ হ'লেও বুজি পাইছে, তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি থৈ দিব, আগন্তুক আহি থকা দিনৰ বাতৰিবোৰ পাই থাকিব।